আসসালামু আলাইকুম, আসাম গড ফার্মৰ পৰা মই দিন ইছলাম আৰু এবাৰ স্বাগতম। আজি এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ আগত আগবাঢ়িছোঁ। আশা কৰোঁ আপোনালোকে সবেই ভালে আছে আৰু চাই থাকক সেহলৈ মোৰ ভিডিঅ'টো। আজি আপোনালোকক এটা বস্তু দেখাব খুজি আছোঁ, নতুন বস্তু এটা মই আনিছোঁ নতুনকৈ। আগতে এইটো ছিষ্টেমত কিবা এটা কৰিছিলোঁ, কৰাৰ পিছত চাওঁ যে ছাগলীটো কিবা বহুত ওপৰত উঠি যায় আৰু কৰিবলৈ ভয় খাওঁতে। তাৰপিছত আকৌ নতুনকৈ এইবিলাক এটা বনাই লৈছোঁ। এইটো বনাওঁতে বেছি খৰচ নহয়, এটা টেংকি কিবা তেলৰ টেংকি কাটি দুটামান বনাই দিছোঁ। ইয়াতে এটা, ইয়াতে এটা চাব, ইয়াতে পানীৰ ব্যৱস্থা কৰি দিছোঁ। পানী ইয়াতে ধুনীয়াকৈ খাব পাৰে, মানে পূৰা মাপৰ, মানে ইয়াতে অলপ ডাঙৰ হৈছিলতো সেইকাৰণে মাটিৰ তলত কিবা হেৰি কৰি দিছোঁ। আৰু এইটো বস্তু বনোৱাতে চাওক, এইটো মই টেংকিটো কিনি লৈ যাই দিছোঁ, য'ত গ্ৰিল মেকাৰ আছে সিহঁতক দিছোঁ। দিয়াৰ পিছত এইটো সিহঁতে বনাই দিছে ধুনীয়াকৈ। তো মই বহুত বহুত ভাল লাগিছে এইটো চাই। তাৰপিছত ইয়াতে চাওক, ইয়াতে ছাগলীটো ধুনীয়াকৈ খাই আছে, কোনো ঝামেলা নাই আৰু সেইটো। আৰু ইয়াতে চাপৰবিলাক খাই আছে। আৰু এটা কথা ইয়াতে চাব, ভাল ভাল কোৱালিটিৰ, এইটো অৰিজিনেল কোৱালিটিৰ চিৰহি হয়। কোনোবা যদি লাগে এইটো কণ্টেক্ট কৰিব মোৰ লগত, মোৰ মোবাইল নাম্বাৰ দিয়াই আছে হেৰিত। আৰু এইটো তুতাপুৰি হয়, তুতাপুৰি মেল হয়। এইটো এটা লোকেল ছাগলী, এইটো বিক্ৰী কৰিম, যদি কোনোবাই ল'ব খোজে ল'ব পাৰিব। লোকেল ছাগলী আৰু কেইটা আছে ইয়াতে, এতিয়া ইয়াতে নাই, অলপ দূৰত আছে। যদি কোনোবাই লোকেল ছাগলী ল'ব খোজে মোৰ পৰা ল'ব পাৰিব হেৰি কৰিবৰ কাৰণে। আৰু এইটো এটা আছে, এইটো ফিমেল হয়, তুতাপুৰি ফিমেল হয়, আৰু এইটোও ফিমেল হয়। এইটো মেল হয়, এইটো মেল আছিল একচুৱেলি, এইটো ফিমেল হয়। আৰু এটা, এইটো এটা আছে, বিটেল আছে, কৰজিং বিটেল। কোৱালিটিটো ভাল কোৱালিটিৰ আছে এইটো, চাওক আপোনালোকে। আৰু এটা আছে ভাল পাঠা, এটা আছে মেল আছে মোৰ তাত, তুতাপুৰি। এইটো এটা, এইটো চাই লওক, ভাল কোৱালিটিৰ আছে এইটো তুতাপুৰি। চাওক সিহঁতে কিমান ধুনীয়াকৈ খাই আছে, এতিয়া নষ্ট নহয় আৰু। আগতে কিবা সৰু সৰু কিবা দিছিলোঁ, এইবিলাকত দিছিলোঁ, এইটো দিয়াৰ লগে লগে মানে বহুত হেৰি। আগতে মই এইবিলাক বাচনত দিছিলোঁ, হাঁ, বাচনত দিয়াৰ লগে লগে সিহঁতে পেলাই দিয়ে ডাইৰেক্ট, ভৰিটো এনেকুৱা কৰি ডাইৰেক্ট পেলাই দিয়ে সিহঁতে। সেইকাৰণে এইটো আজিকালি বন্ধ কৰি এইটো ইয়াৰ ব্যৱস্থা কৰি দিলোঁ, যাতে হেৰিবিলাক দানাবিলাক নষ্ট নহয়। এইটোতো চিনিয়ে পায় আপোনালোকে চাপৰ হয়, সেইকাৰণে চাপৰটো বেছি খায় আৰু ছাগলীটো। আৰু ইফালে গছৰ পাত দিছোঁ, এইটো গছৰ পাত, কঠল গছৰ পাত, তাতে তাৰ মাজত আছে নেপিয়া আছে, এইবিলাক নেপিয়াটো, এইটো এইটো নেপিয়াৰ হয়, কাটি দিছোঁ। আৰু মোৰ তাতো অহাকালি এটা ভিডিঅ' দিছোঁ, চাব পাৰিব, তাতে মোৰ নেপিয়াৰৰ কাটিং দিয়া আছে। হ্যাঁ, যদি কোনোবাই নেপিয়াৰৰ কাটিং ল'ব খোজে তেতিয়া মোৰ লগত কণ্টেক্ট কৰিব পাৰে, ৰেডি আছে। আপুনি খালি কণ্টেক্ট কৰিলে হ'ল, অৰ্ডাৰ দিলে হ'ল, আমি ঘৰত যাই, ঘৰত ট্ৰেন্সপৰ্টৰ সুবিধা থাকিলে ট্ৰেন্সপৰ্টত পঠাই দিয়াৰ ব্যৱস্থা কৰি দিব পাৰিম। এইটো আৰু এটা মোৰ তাত আছে ইয়াতে, এইটো মই ঘৰতে কিবা বিল্ডিং কৰাইছিলোঁ, এইটো মোৰ ঘৰৰ কোৱালিটি হয়। কিছুমান মানুহে এইটো ল'ব খোজে আৰু মোক এটা কুৱেশ্যন কৰে, মই সদায় সদায় পাওঁ হেৰিত কমেণ্ট বক্সত জনাই থাকে, চাৰিমাহৰ পাঁচমহীয়াৰ চিৰহীৰ দাম কিমান হ'ব। এইটো এটা বহুতেই এনেকুৱা কুৱেশ্যন কৰে, এনেকুৱা কুৱেশ্যন কৰিলে মই কেনেকৈ ক'ম? এইটো আগতে চাব লাগিব ছাগলীৰ কোৱালিটিটো চাই মানে দামটো হ'ব। পাঁচমহৰ হ'লে কি হ'ব, ছাগলীটো যদি সৰু হয়, ছাইজৰ সৰু হয়, তেতিয়াহ'লে দামটো, ৰেটটো কম হ'ব। যদি ছাগলৰ কোৱালিটিটো ভাল হয় তেতিয়াহ'লে ৰেটটো অলপ বেছি হ'ব। আৰু ডাইৰেক্ট মোক কণ্টেক্ট কৰি আপোনালোকে হেৰি কৰিব পাৰিব, নহ'লে হোৱাটছএপ কৰিব পাৰিব। তো আজি মই ভিডিঅ'টো এইখিনি কৈয়ে মোৰ ভিডিঅ'টো সমাপ্ত কৰিলোঁ। যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব।